নমস্কাৰ প্ৰিয়দৰ্শক আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰথমতে আপোনালোকক মই পিছফালে আপোনালোকক দেখুৱাইছোঁ এয়া বিভিন্ন প্ৰকাৰৰ স্নেক প্লাণ্ট আজি আপোনালোকক প্ৰায় বিছৰ পৰা ত্ৰিছ প্ৰকাৰৰ স্নেক প্লান্তৰ বিষয়ে জনোৱাৰ চেষ্টা কৰিম আৰু স্নেক প্লাণ্ট ইনড'ৰ প্লান্ত যিহেতু ঘৰত ৰাখিলে কেনেধৰণৰ উপকাৰ হয় আপোনালোকক জনাম প্ৰায় সকলোৱে জানেই আৰু ক'ত উপস্থিত আছোঁ আপোনালোকক জনাম প্ৰথমতেই প্ৰায় বিছৰ পৰা ত্ৰিছ প্ৰকাৰৰ স্নেক প্লাণ্টৰ বিষয়ে জনোৱা হওকচোন মই আপোনালোক দেখাব খুজিছোঁ সকলোকে স্নেক প্লেণ্টৰ আমাৰ অলমষ্ট ইয়াতে এতিয়াতো বৰ্তমান ফিফটিমান আছে ভেৰাইটি আৰু এনেই আমাৰ গোটেই অভাৰ অল গোটেই নাৰ্চাৰী আমাৰ দুখন নাৰ্চাৰী আছে এখন আপোনাৰ মৰিগাঁৱতো আছে আৰু এখন গুৱাহাটীত মৰিগাঁৱত যিহেতু জেগা বেছি আছে তাতে আমি আধাখিনি তাতে ৰখা গৈছে গতিকে ইয়াত আমি ফিফটি পাৰ্চেণ্ট ৰাখিছোঁ ইয়াতে তাত অলমষ্ট হাণ্ড্ৰেডৰ ওপৰ আছে আমাৰ ভেৰাইটি স্নেক প্লেটৰ প্লেণ্টৰ বহুতখিনি ভেৰাইটি পোৱা যায় আপোনাৰ আৰু স্নেক স্নেক প্লেণ্টৰ আপোনাৰ যদি উপকাৰিতাৰ বিষয়ে ক'বলৈ যাওঁ তেনেহ'লে প্ৰথমটো হৈছে আপোনাৰ ই মানে মানে ৱাটাৰ কি বায়ু প্ৰদূষণ মানে প্ৰদূষণৰ পৰাই আমাক ৰক্ষা কৰে বুলি কোৱা যায় সাধাৰণতে অক্সিজেন প্লান্ট বুলিও কয় স্নেক প্লেণ্টক সেইকাৰণে সাধাৰণতে আমাক ইনডৰত ৰখা যায় আমাৰ শুৱনি কোঠাত হওক বা মানে আপোনাৰ লিভিং এৰিয়া এনেকুৱাবিলাক জেগাত সাধাৰণতে স্নেক প্লেণ্ট ৰখা যায় এয়া আপোনালোকে চাব পাৰে স্নেক প্লেণ্টৰ ভেৰাইটি বুলি ক'বলৈ গ'লে এইখিনিও আছে আপোনাৰ এইটো আপোনাৰ দীঘল দীঘল পাতৰ হয় স্নেক প্লেণ্ট আৰু এইটো এটা আছে আপোনাক এইটোক কয় আপোনাৰ ক্ৰেজিক ৰেপ বা ফাইভ ফিংগাৰ বুলি কয় সাধাৰণতে ইয়াৰ পাঁচটা এনেকে পেলাই ফিংগাৰ ওলাই বুলি কয় কেতিয়াবা পাঁচটাতকৈ বেছি ওলায় কিন্তু এনেই সাধাৰণতে ফাইভ ফিংগাৰ বুলি কয় বা ক্ৰেজিক ৰেপ বুলিও কয় কাৰণ কেঁকুৰাৰ নিচিনা দেখিবলৈ আৰু এইটো হৈছে আপোনাৰ ক্ৰিপ্টেন থাচ এইটো এটা দুটা কালাৰত আহে এনেকুৱা এটা ৰেড ব্লেক এনেকুৱা আহে আৰু এটা চকলেট কালাৰত এনেকৈ হোৱাইট হোৱাইট পাটৰ আপোনাৰ জেব্ৰা টাইপৰ তাৰমানে সেইটো ক্ৰিপেণ্ট হাজ বুলি কয় আৰু সেইটো হিচাপে আৰু আছে আপোনাৰ কাৰ্লি স্নেক আছে আৰু এইটো এটা আছে আপোনাৰ স্নেক এইবিলাক দেখা পাইছে আপোনালোকে গোটেইখিনি চব বেলেগ বেলেগ ভেৰাইটি আৰু কিছুমান স্নেক নহয় আপুনি দেখা পাব কিছুমানৰ যদি আপোনাৰ গ্ৰীণটো ডাৰ্ক আছে কিছুমানৰ যদি আপোনাৰ গ্ৰীণটো ডাৰ্ক আছে য়েল্ল'টো পাতলা আছে আৰু কিছুমানৰ আকৌ য়েল্ল'টো ডাঠ আছে গ্ৰীণটো পাতল আছে মানে পাতলতে ডিফাৰেঞ্চ খিনি গম পোৱা যায় আৰু আৰু উপকাৰিতাটো চবৰে একেটাই হয় আপোনাৰ যিটো আমাৰ বায়ুৰ কাৰণে বিশেষকে এয়াৰ পিউৰিফাই বুলি কোৱা হয় স্নেক প্লান্তক সেইটোৱে আৰু মেইন উপকাৰিতা স্নেকৰ আপোনালোকক আৰু এটা বস্তু দেখাব খুজিছোঁ এইটো চাওকচোন হাতৰী হাতী হাতীৰ কাণবিলাক যেনেকুৱা হয় দেখিবলৈ তেনেকুৱা কাৰণে ইয়াক এলিফেণ্ট স্নেক বুলি কোৱা হয় এইটো এটা আছে এইটো কমপ্লিট গ্ৰীণ হয় এইটো এটা বেলেগ প্ৰজাতিৰ স্নেক এইটো এটা চাব পাৰে এইটো বেলেগ হয় এইটো চাপৰতে হয় আমাৰ লোকেল স্নেকবিলাক সাধাৰণতে বহুত ওখ ওখ হয় এইবিলাক আপোনাৰ বনচাই টাইপৰ আপোনাৰ চাপৰতে থাকে ৰাউণ্ড ৰাউণ্ড টাইপত হ'ব এনেই চাবলৈ গ'লে আপোনাৰ স্নেক প্লেণ্ট লগালে সাধাৰণতে আমাৰ কয় আৰু ৰুমৰ কাৰণে বহুত ভাল বায়ুৰ কাৰণে ভাল বুলি কয় ঠিক তেনেধৰণে আপোনাৰ স্নেক প্লেণ্টৰ নিচিনাকে আৰু কিছুমান প্লান্ত আছে যিবিলাক আমি যদি ঘৰৰ ভিতৰত ৰাখিব পাৰোঁ তেনেহ'লে আমাৰ বাস্তু শাস্ত্ৰ মতেও বহুত ভাল আৰু আমাৰ হেল্থৰ কাৰণেও ভাল বুলি কয় তাৰে ভিতৰত এটা প্লান্ত হৈছে আপোনাৰ মনষ্টেৰা মনষ্টেৰা আপোনাৰ দুটা ভেৰাইটি পাব এটা হৈছে গ্ৰীণ আৰু এটা আছে হোৱাইট হোৱাইটটো আছে আমাৰ তাতে হোৱাইটৰ কষ্টলি হয় আৰু এই গ্ৰীণটো পোৱা যায় ইয়াৰ সৰুৰ পৰা ডাঙৰ লাগে আছে ঠিক তেনেধৰণে আম্বেলা ট্ৰি বুলি কয় এইটো এটা চাওক ছাতিৰ দৰে কাৰণে ইয়াক আম্বেলা ট্ৰি বুলিও কয় এইটো আপোনাৰ ইনডৰত ৰাখিবৰ কাৰণে খুব ধুনীয়া এটা প্লান্ত যদি আপুনি কৰ্ণাৰত ৰাখিব খোজে আৰু এটা আছে আপোনাৰ ফিডুল লিভ এইটো আপুনি ঘৰত আপুনি খুব কম মেইনটেনেঞ্চত ৰাখিব পাৰে ফিডুল লিভৰ আপোনাৰ ডাঙৰখিনিও আছে সৰুখিনিও আছে এইটো হৈছে ব্লেক জি জি প্লান্ত এইটোৰো আপোনাৰ অক্সিজেন খুব প্ৰচুৰ পৰিমাণে দিয়ে বুলি সাধাৰণতে কয় মানুহে আৰু হয়ো খুব ভাল এইটো ভিতৰত ৰাখিবৰ কাৰণে আৰু মেইনটেনেঞ্চো আপোনাৰ খুব কমেই পানী কমকৈয়ে দিব লাগে আৰু বিশেষ সাৰৰ প্ৰয়োজন নাই ক কভিডতে হয় এইখিনিয়ে আৰু ইনডোৰ প্লান্তৰ গুৱাহাটীৰ শাওকুছিৰ সিদ্ধি গ্ৰীণ নাৰ্চাৰীত আপোনালোকে এইদৰে পাব এইখিনি ভেৰাইটি দৰ্শক এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা মই বিদায় লৈছোঁ ধন্যবাদ